ছাত্ৰীসকল আজি মই এইটো ভিডিঅ'ত ইয়াত লিখা আছে বদমাছ ৰুলৰ বিষয়ে কম হৈছে যদি ইয়াৰ নামটো কি বদমাছ আৰু যদি কোনোবাই এইটো বুজি পোৱা নাই এইটো তাৰ মানে বদমাছৰ নিচিনাই কাম কৰে যদি কোনোবাই নিয়মটো বুজি পোৱা নাই তেতিয়া কি হ'ব যোগ বিয়োগৰ ক্ষেত্ৰত কি হৈ যাব ভুল হোৱাটো একদম খাটাং সেইকাৰণে নামটোই বদমাছ বদমাছি কৰিব যদি জনে নাজানে মানে ৰুলটো বদমাছি কৰিবই মানে ভুল হ'বই এতিয়া বদমাছ ৰুলৰ বিষয়ে আজি শিকিম তে বদমাছ ৰুল ন কি এটো যদি আমি লিখো প্ৰথমতে আমি কি কৰিম প্ৰতিটো আখৰৰ এটা এটা কি আমি কি আছে অৰ্থ আছে এইখিনি আমি আগত জানি লম কি যে বদমাছ ৰুল বুলি কলে আমি প্ৰথমতে কি দেখা পাও বি আৰু এই বি কি বুলি কয় ব্ৰেকেট বিতে কি বুজায় ব্ৰেকেট বুজায় ব্ৰেকেট মানে কি আছে বন্ধনী অসমীয়াত কি কয় বন্ধনী অসমীয়াত কয় বন্ধনী হৈছে অসমীয়াত কয় বন্ধনী যেনেকৈ বন্ধনী আমাৰ কি আছে প্ৰথম বন্ধনী বা ফাৰ্স্ট ব্ৰেকেট এইটো আৰু সেকেন্ড ব্ৰেকেট কোনটো আমাৰ এইটো সেকেন্ড ব্ৰেকেট দ্বিতীয় বন্ধনী তাৰপিছত থাৰ্ড ব্ৰেকেট আমাৰ কোনটো থাৰ্ড বন্ধনী তৃতীয় বন্ধনী এইটো হৈছে যে কোনো এটা অঙ্ক সৰল কৰোতে যদি আমাৰ এনেকুৱা বন্ধনী থাকে তেতিয়া বন্ধনীটো আমি কি কৰিব লাগিব ফাৰ্স্ট বন্ধনীৰ কামটো আমাক কৰিব লাগিব প্ৰথম ব্ৰেকেট আগত তাৰপিছত সেকেন্ড ব্ৰেকেট তাৰপিছত থাৰ্ড ব্ৰেকেট হৈছে বিতে আমাক কি বুজাই আছে ব্ৰেকেট বা বন্ধনী তাৰপিছত বিৰ পিছত আমাৰ কি আছে ও ওতে কি বুজায় অফ ওতে অফ তাৰ মানে অফ মানে কি বুজাইছে ৰ কোনো এটা অঙ্কত যদি থাকে যোগ বিয়োগ সৰল কৰা অঙ্কত যদি ৰ আছে মানে ৰ মানে কি বুজাইছে পূৰণ বুজাইছে এনেকুৱা যদি থাকে হেইটো তাৰ পিছত 2 নম্বৰত আমাৰ কোনটো কৰিব লাগিব এইটো কৰিলো এইটো 1 নম্বৰত কৰিব লাগিব এইটো 2 নম্বৰত ৰটো আমাৰ কি নম্বৰত কৰিব লাগিব 2 নম্বৰত অফ যদি দিয়া থাকে তাৰ পিছত 3 নম্বৰ আখৰ আমাক কি দিয়া আছে ডি ডি মানে কি হৈছে ডিভিজন ডি মানে ডিভিজন আর ডিভিজন মানে তো আমি জানো কি ভাগ বা হরণ ডিভিজন মানে ভাগ বা কি বুঝাইছে হরণ তার পিছত আমাক কি মানে কি কৰিব লাগিব হরণ কৰিব লাগিব ঠিক আছে 3 নম্বৰতে আমাক কি কৰিব লাগিব হরণ কৰিব লাগিব প্ৰথমতে ব্ৰেকেট উঠাব লাগিব তাৰ ভিতৰত থকা যোগ বিয়োগখিনি তাৰ পিছত অফ ৰৰ পূৰণখিনি কৰিব লাগিব তাৰ পিছতে আমাক কি কৰিব লাগিব হরণ 3 নম্বৰ তাৰ পিছত আমাৰ 4 নম্বৰ তত কি আছে এম তে এম এ কি বুঝাইছে মাল্টিপ্লিকেশন এম এ কি বুঝাইছে মাল্টিপ্লিকেশন মানে তো আমি জানো মাল্টিপ্লিকেশন মানে কি পূরণ কি বুঝাইছে পূরণ আমাক কি কৰিব লাগিব তাৰ পিছত হৰণ কৰাৰ পিছত আমাক কি কৰিব লাগিব পূৰণ কৰিব লাগিব আৰু 5 নম্বৰ পূৰণৰ পিছত আমাক কি কৈছে এ দি আছে এত কি বুঝাইছে এডিশন এত কি আছে এডিশন আর এডিশন মানে কি আমার যোগ এডিশন মানে যোগ তার পিছত আমাক কি কৰিব লাগিব যোগ কৰিব লাগিব আৰু একদম হেখত এস আছে কি এইটো কি বুঝাইছে আছে সাবট্রাকশন আছে কি বুঝাইছে সাবট্রাকশন মানে বিয়োগ এই কারণে মনত রাখিব লাগিব কোনো সরল অঙ্কত আমাক কি কৰিব লাগিব যোগ বিয়োগ কৰাৰ ক্ষেত্ৰত সদায় আমাক মনত ৰাখিব লাগিব বিয়োগটো একদম হেখত কৰিব লাগিব গতিকে বদমাছ ৰুল আৰু একো নুবুজায় বদমাছ ৰুলে কি বুজায় এইখিনিয়ে বুজায় যে বদমাছ ৰুলৰ প্ৰথম বি আখৰটো কি বুজায় ব্ৰেকেট বন্ধনী বন্ধনী কেই প্ৰকাৰ 3 প্ৰকাৰ প্ৰথম বন্ধনী দ্বিতীয় বন্ধনী আৰু তৃতীয় বন্ধনী আৰু তাৰ পিছত ও টোৱে কি বুজায় অফ বুজায় মানে ৰ তাৰ যে সৰল কৰাৰ পিছত ভিতৰত যোগ বিয়োগৰ ভিতৰত যদি আমাৰ কি থাকে ৰ যদি থাকে তাৰ মানে ৰ মানে পূৰণ বুজাইছে এইটো যদি থাকে এইটো 2 নম্বৰত কৰিব লাগিব তাৰ পিছত 3 নম্বৰ আখৰ আমাৰ কি ডি ডি আমাৰ কি বুজাইছে ডিভিজন মানে কি হৰণ আৰু 3 নম্বৰত আমাক কি কৰিব লাগিব তাৰ পিছত হৰণ কৰিব লাগিব 4 নম্বৰ আখৰ আমাৰ কি আছে এম এম মানে কি বুজাইছে মাল্টিপ্লিকেশন মানে পূৰণ তাৰ মানে 4 নম্বৰত আমাক হৰণৰ পিছত আমাক কি কৰিব লাগিব পূৰণ আৰু 5 নম্বৰ আমাৰ আখৰ কি আছে এ মানে এডিশন মানে যোগ যে পূৰণৰ পিছত আমাক কি কৰিব লাগিব যোগ কৰিব লাগিব 5 নম্বৰত আৰু হেখত 6 নম্বৰত আমাক কি দি আছে এস মানে সাবট্রাকশন আৰু সাবট্রাকশন মানে বিয়োগ কাৰণ বিয়োগটো একদম কি কৰিব লাগিব সেই অঙ্কটো একদম লাষ্টৰ খিনি সময়ত কি কৰিব লাগিব আমাক বিয়োগ কৰিব লাগিব এতিয়া আমি কি কৰিম এই বদমাছ ৰুল ইউজ কৰি এটা অঙ্ক কৰিম অঙ্ক কৰিলে আমার কি হবো একদম কনসেপ্ট ক্লিয়ার হয়ে যাব এটা আমার দিয়া আছে হরল করিব লাগে
সৰল কৰিব লাগে আৰু কোৱেশ্চনটোত দিয়া আছে ইয়াত দিয়া আছে ব্ৰেকেটো দিয়া আছে পূৰণো দিয়া আছে হৰণো দিয়া আছে যোগ দিয়া আছে বিয়োগ দিয়া আছে গোটেইখিনি ইয়াত দিয়া আছে এতিয়া এই অংকটো যদি আমি এই বদমাছ ৰুল যদি ইউজ নকৰো ভুল হোৱাৰ চান্স 100% গতিকে আমি বদমাছ ৰুল ইউজ কৰি আমি এই অংকটো কেনেকৈ সমাধান কৰিম গতিকে চাই থাকক যেহেতু আমার ইয়াত গোটেইখিনি দিয়া আছে পূরণ হরণ যোগ বিয়োগ গোটেইখিনি দিয়া আছে তো আমার ফার্স্ট কাম আমাক কি করবে লাগবে বদমাস রুল মতে ফার্স্ট আমার কি আছে কি করবে লাগে আমার ব্রেকেট চাব লাগে ইয়াত যেহেতু ফার্স্ট ব্রেকেট সেকেন্ড ব্রেকেট থার্ড ব্রেকেট গোটেইখিনি আছে ফার্স্ট আমার কি চাব লাগিব ব্রেকেট চাব লাগিব ব্রেকেট চালে আমার আমি ইয়াত এইখিনি আগতে সেম থাকিব এনেকে মাইনাস থার্ড ব্রেকেটটো সেম রাখিব লাগিব 18 মাইনাস তাৰপিছত আমাৰ সেকেন্ড ব্রেকেট 48 ডিভাইড এতিয়া এই যে ভিতৰত যে ফার্স্ট ব্রেকেট আছে এই ফার্স্ট ব্রেকেটৰ ভিতৰত কি আছে এইখিনি আমাৰ কি কৰিবলৈ ফার্স্ট ব্রেকেটৰ ভিতৰত যদি আমি দেখো ইয়াত কিমান আছে 19 প্লাস 4 ইনটু 3 মাইনাস 15 ইয়াত কি আছে প্লাস আছে মাইনাস আছে আৰু ইনটু আছে প্লাস মাইনাস আৰু পূৰণত আমাৰ ফার্স্ট কি কৰিব লাগিব পূৰণটো গতিকে আমাৰ পূৰণটো আমি আগত কি কৰিলাম 19 প্লাস এই 4 ইনটু 3 এইটো আগত কৰিলাম 4 ইনটু 3 কৰিলে কিমান হ'ব 12 হ'ব মাইনাস 15 কিহৰ কাৰণে পূৰণ আগত কৰিলো কাৰণ বদমাছ ৰুলত আমাৰ ফার্স্টত কি আছে পূৰণ আছে আৰু এই পূৰণটো আমাক আগত কৰিব লাগিব এতিয়া পূৰণ যেহেতু কৰিছো পূৰণ কৰাৰ পিছত ইয়াত দেখা গল প্লাস আৰু কি আছে মাইনাস আৰু প্লাস আৰু মাইনাসত আমাৰ ৰুল মতে আগত কোনটো হয় প্লাস হয় গতিকে আমি ইয়াৰ পিছত এতিয়া কি কৰিম প্ৰথমতে ভিতৰত প্লাস কৰি দিম আগৰখিনি ইয়াত সেম লিখিম প্লাস কোনখিনি হ'ব 19 আৰু 12 প্লাস কৰিব লাগে কি কৰিব লাগে 19 প্লাস কি কৰিব লাগিব আমাক 12 কৰিব লাগিব 19 আৰু 12 যদি আমি প্লাস কৰি দিও আমাৰ आंसर কি হ'ব 31 হৈ যাব কিমান হ'ব 31 আৰু মাইনাস কিমান থাকিব আমাৰ 15 থাকি যাব তাৰ পিছত আমি এই ব্ৰেকেটৰ ভিতৰত আমাৰ কি আছে মাইনাস আছে গতিকে মাইনাস আছে অকল গতিকে মাইনাসটো আমি কৰিলাম ইয়াত আগত সেম লিখিব লাগিব এইখিনিও মাইনাস 18 মাইনাস 48 ডিভাইড কি আছে 31 এর পর যদি আমি 15 মাইনাস কৰি দিও কিমান থাকিব 31 এর পর 15 মাইনাস কৰি দিলে আমাৰ থাকিব 16 কিমান থাকিব 16 সেকেন্ড ব্রেকেট আকৌ থার্ড ব্রেকেট এতিয়া আমাৰ ফার্স্ট ব্রেকেটৰ কাম হেক ফার্স্ট ব্রেকেট আমি কি কৰিছো উঠাই দিছো এতিয়া আমি কি কৰিম সেকেন্ড ব্রেকেটৰ ভিতৰত যিখিনি আছে এইখিনি কৰিম হৈছে 18 মাইনাস সেকেন্ড ব্রেকেটত কি আছে আমাৰ যে 48 ডিভাইড 16 16 48 কেইবাৰ যাব তিনিবাৰ যাব আমি জানো 16 ইনটু 3 কৰিলে কিমান হ'ব 48 তাৰমানে ইয়াত আমাৰ आंसर কি এটো ডিভাইড কৰিলে কিমান আহে 3 আহে কিমান হ'ব 3 হ'ব এতিয়া যেহেতু আমাৰ সেকেন্ড ব্রেকেটৰ কাম হল গতিকে সেকেন্ড ব্রেকেট উঠাই দিম তে কি থাকিল থার্ড ব্রেকেট থাকিল এতিয়া আমাৰ এইফালে আমাৰ কি আছে 57 টা আছে প্ৰথমৰ পৰা আছে মাইনাস এতিয়া আমি এই থার্ড ব্রেকেটত কি আছে মাইনাস আছে মাইনাসটো আমি কৰি দিম 18 এর পৰা কি কৰি মাইনাস কৰিব লাগে আমাৰ 3 মাইনাস কৰিব লাগে 3 মাইনাস কৰিলে আমাৰ आंसर কিমান আহিব 15 এতিয়া আমি কি কৰিম এইটো আকৌ লিখিব নালাগে যেহেতু 15 অনলি 15 আহি গৈছে এতিয়া লিখিব নালাগে কিমান হ'ব 15 এতিয়া আমি কি কৰিম 57 এর পৰা 15 আমি কি কৰিম মাইনাস কৰি দিম 57 এর পৰা 15 যদি মাইনাস করি কিমান থাকিব 24 তার মানে আমার आंसर কি হল 42 এতে যদি আমি বদমাস রুল যদি ইউজ নকৰি যদি ব্লেক কিবা রুল কৰি দিও ভুল হোৱাৰ 100% চান্স আছে গতিকে আপোনালোকে কি কৰিব এই বদমাস রুল ইউজ কৰি কেনেকৈ সমাধান কৰিব লাগিব এইটো এই ভিডিওত দেখাম আশা কৰিছো যে আপোনালোকে ভালদৰে বুজি পাইছে আৰু যদি বুজি পাইছে ভিডিওটো শেয়ার কৰিব লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো প্লিজ সাবস্ক্রাইব কৰি দিব ধন্যবাদ।